Hello everyone, আজি আমি চাওঁ unary operators আৰু relational operators. Unary operators টোত মানে কি হয়, binary আমি অলৰেডি শিকিছো. Binary operators দুটা operator থাকে, unary এটা থাকে. So unary operators বিলাক কেনেকৈ হয় আমি তাকে চাম. The first of all আমি যিকোনো এটা লৈ variable n equal to 7 suppose. ঠিক আছে, n ৰ ভ্যালুটো কিমান হৈ আছে 7. So এইবিলাক কাম ইউজ হয় মানে যেতিয়া আমি নিগেটিভ সাইন টাইন দিওঁ, এইবিলাকত বেছি ইউজফুল হয়। তাক সাপোজ -n আমি ইয়াত যদি দিওঁ, ই কি ল'ব, -7 ভ্যালুটো লৈ ল'ব। সো ইয়াতে n ৰ ভ্যালু কিমান হৈ আছে, এগেইন 7 হৈ আছে। আমি যদি n টো ইকুৱেল টু -n দিওঁ, তেতিয়াহ'লে আমাৰ n ৰ ভ্যালুটো কি হ'ব সেইটো চাওঁ। সো ইট ইজ -7। সো এইটো হ'ল unary operators, য'ত নেকি আমি মাইনাস সাইন দি এই কামখিনি কৰিবলৈ ইজি হয়। নেক্সট আহিলে ৰিলেশ্যনেলত আমি কি কৰোঁ, দুটা লৈ লওঁ। সাপোজ 5 দুটা ভেৰিয়েবল লৈ লৈছোঁ, b = 6। এতিয়া কি কৰোঁ, আমি ৰিলেশ্যনত আমি যে আগতে বুলিয়ান পঢ়িছিলোঁ, বুলিয়ানৰ ইয়াত কামখিনি হয়। বুলিয়ানত যেনেকৈ হৈছিলে a b লিখোঁ। সাপোজ obviously a cannot be greater than b, কাৰণ a ভ্যালু হ'ল 5 আৰু b ভ্যালু হ'ল 6। এটা ফলছ ওলাইছে। সো এই বুলিয়ানৰ যিখিনি পঢ়িছিলে সেইখিনি আহিছে। b greater than a হ'বনে, yes true, b is 6 a is 5, so b greater than a হ'ব। সো সেইখিনি বস্তু আমি লিখিব। আৰু এটা বস্তু আমি চাওঁ, a equal to b। ইয়াতে কি হ'ল, a equal to এতিয়া আমি কি হ'ল a equal to b, যেনে a আৰু b ইকুৱেল হয়নে নহয় চেক কৰিবৰ কাৰণে। ইয়াত কিন্তু আগতে আমি এছাইন যেতিয়া কৰোঁ তেতিয়া এটা ছিংগল ইকুৱেল দিওঁ। ইয়াত দেখিছে a equal to 5 দিছোঁ, b equal to 6 দিছোঁ, এইবোৰ এছাইন কৰি আছোঁ। কিন্তু ইয়াতে যেতিয়া ভেলুকেইটা ইকুৱেল হয়নে নহয় তাৰ কাৰণে ডাবল ইকুৱেল চিন দিব লাগে। চ' a equal to b চাওঁ, এইটো ফলছ, a ভেলু 5 b ভেলু 6। চ' a equal to b কেতিয়াও নহয়। চ' আমি কিন্তু যদি আমি কৰোঁ a is equal to আমি আকৌ যদি এছাইন কৰি দিওঁ a is equal to 6 আৰু এতিয়া লিখোঁ a equal to b, তেতিয়াহ'লে ট্ৰু হৈ যাব। নতুনকৈ এছাইন কৰিলোঁ a ভেলু 6, চ' b ভেলুৰ লগত ইকুৱেল মাৰি গৈছে, চ' ইট ইজ ট্ৰু। আৰু আমি আৰু এইবিলাকো চাওঁ ক'ব পাৰোঁ, লেছ দেন ইকুৱেল টু b, লেছ দেন ইকুৱেল টু b হয়নে a, চ' ইট ইজ ট্ৰু। a is greater than equal to b হয়নে নহয়, ইট ইজ ট্ৰু। চ' এইখিনি ট্ৰু হয়। নেক্সট আমি কি চাব পাৰোঁ, a is এক্সক্লেমেশ্যন চাইন ইকুৱেল টু b, নট এক্সক্লেমেশ্যন চাইনটো কি বুজায়, নট ইকুৱেল টু বুজায়। এইটো ভুল হৈ আছে। a is equal to b, অবভিয়াছলি a is not equal to b কনচেপ্টটো ভুল হৈ আছে। চ' এইটো ফলছ দেখুৱাইছে। চ' b equal to 7 আমি যদি দিওঁ, লেট আছ এছাইন এ নিউ ভেলু b equal to 7 আৰু আমি লিখোঁ a is এক্সক্লেমেশ্যন চাইন ইকুৱেল টু b, এইটো ট্ৰু হ'ব। চ' ট্ৰু, এইটো ট্ৰু আহি গ'ল। চ' এইখিনি হ'ল ৰিলেশ্যনেল অপাৰেটৰ্ছ। নেক্সটত আমি চাম লজিকেল অপাৰেটৰ্ছ, আৰু দুই এটা চাবলৈ যদি আছে, নেক্সটত অকল আমাৰ আছে লজিকেল অপাৰেটৰ্ছ। আমি লজিকেল অপাৰেটৰ্ছ চাম। থেংক ইউ।